শিবসাগৰত সংগঠিত হলে একে শোকাবহ ঘটনা আৰু সেই শোকাবহ ঘটনাৰ এতিয়া মূল যি প্ৰাথমিক তদন্ত আৰু আমি জানিব চেষ্টা কৰিছোঁ সেই কৈছে যে এটা পৰিয়ালে আৰ্থিক দুৰৱস্থাৰ বাবে আচলতে এই সমগ্ৰ নিজকে আত্মহননৰ পথ অৱলম্বন কৰিবলগীয়া হ'ল হয় মই কৈছোঁ যে ডিমৌ কিনাৰৰ ডিমৌ বগীদল ডিমৌ কিনাৰৰ পুত্ৰ নিজৰ মা পিতৃয়ে আচলতে পুত্ৰক ফুৰাদন খুৱায় দুই পুত্ৰক আৰু মৃত্যু কৰিলে তাৰে এজন এতিয়া বৰ্তমান সংকটজনক অৱস্থাত জয়সাগৰ যি ডিব্ৰুগড় চিকিৎসা মহাবিদ্যালয় আছে অসম চিকিৎসা মহাবিদ্যালয় তাত আছে আৰু এই সমগ্ৰ বিষয়টো মই এতিয়া ভিডিঅ' জানিছে যি দেখাই আছে যে তেওঁৰ যিটো বাসগৃহ পিতৃ মৃদুল সন্দিকৈ আচলতে তেওঁ ইতিমধ্যে মৃত্যু কাকোৱালি লৈছে আৰু তেওঁৰ পুত্ৰ ছবছৰীয়া পুত্ৰ ইতিমধ্যে মৃত্যু কাকোৱালি লৈছে আৰু 10 বছৰীয়া যি পুত্ৰ মিণ্টু সন্দিকৈ এতিয়া বৰ্তমান যি অসম চিকিৎসা মহাবিদ্যালয় আছে চিকিৎসা মহাবিদ্যালয় সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে এই সমগ্ৰ বিষয়টো এতিয়া এই ঘৰটোৰ পৰাই আচলতে অনুধাৱন কৰিব পাৰিব দৰ্শকসকলে যে তেওঁলোকে কিটো আচলতে কিমান দুৰ্দশাপূৰ্ণ এটা জীৱন অতিবাহিত কৰিছিল আৰু এই সময়ছোৱাত আচলতে তেওঁ কালি গধূলি ভাগত নিজ দুই পুত্ৰক লগত লৈ বজাৰ কৰিম বুলি ওলাই গৈছিল আৰু ওচৰৰে যি জেৰেঙা পথাৰত আচলতে ফুৰাদন খুৱাই দুই পুত্ৰৰ লগতে তেওঁ নিজেও এজন পুত্ৰ যিহেতু তেওঁ এতিয়া সংকটজনক অৱস্থাত আছে এজন পুত্ৰ ইতিমধ্যে মৃত্যু কাকোৱালি লৈছে আৰু পিতৃ মৃদুল সন্দিকৈ ইতিমধ্যে মৃত্যু কাকোৱালি লৈছে শিৱসাগৰ যি অসামৰিক চিকিৎসালয় আছে প্ৰাথমিক তদন্তৰ ক্ষেত্ৰত এই দুৰৱস্থা আৰু পাৰিবাৰিক কণ্ডলৰ বাবে আচলতে এই পথ অৱলম্বন কৰাবলৈ আছে বুলি জনা পোৱা গৈছে তেওঁ খুৰাক আছে আমি খুৰাকৰ লগত কথা পাতিম যে এই ঘটনা কিয় হ'ল মানে আপুনি কি বুলি ক'ব আপোনাৰ ভতিজা কিয় অৱলম্বন কৰিব ভতিজা বিশেষ অন্য একো নাই তেওঁ অভাৱৰ দুখত নিজৰ জীৱন আত্ম বাছি লৈছে পথ তেওঁ দুখ ল'ৰা ছোৱালীক খুৱাব নোৱাৰে পোহপাল দিব নোৱাৰে টকা পইচা নাই কাম বন নাই কি কৰিছিলে তেওঁ তেওঁ দিন হাজিৰা কৰে ঘটনাটো কেতিয়া সংঘটিত হৈছিলে মই সেই বিশেষ নাজানো ময়ো হাজিৰা কৰা মানুহ মই নিজে আহি ৰাতি 9টা বজাত সোমাই পাই খবৰটো এনেকৈ শুনা নাই তেতিয়া মোক আহি পানি যেতিয়া আপুনি খবৰটো গম পালে নেপালোঁ যেতিয়া মোৰ ৰাতি 2টা বজাত মোৰ নিজৰ সৰুটো ল'ৰাই কৈছে গম পাইছোঁ দেউতা বোলে আমুক হ'ল মই তেতিয়া গম পাইছোঁ কি হ'ল বোলে মৃদুলাও নাই হয় মাতৃ আছে আমি মাতৃৰ লগত কথা পাতিব চেষ্টা কৰিম মৃদুল সন্দিকৈ মাতৃ আছে আমি তেওঁলোকৰ লগত কথা পাতিব চেষ্টা কৰিম কি ক'ব আপোনাৰ পুত্ৰ এই আপোনাৰ নাতি এজন মৃত্যুমুখত পৰিলে এজন সংকটজনক অৱস্থাত ডিব্ৰুগড়ত আছে আৰু নিজ পুত্ৰক আপুনি হেৰুৱাইছে এতিয়া কিয় কৰিবলৈ বাধ্য হ'ল ইমান চৰম পন্থাটো জানো কেনে কি হ'ল এতিয়া নাজানিম নহয় আমাকতো একো নকয় সি যেনেদৰে বিয়া পাতিয়ে সি বেলেগ হৈ দিলে খাই এনেই চাওঁ আঁতৰাই লাগে চাই থাকোঁ তেওঁ ইমান আজা নকৰোঁ মোৰ লগত জড়িত নাই তথাপিতো আছে কৈ যে এতিয়া মাইকীজনী নাই বুলি মই কিন্তু খোৱা লোৱা যোগাৰ হৈছিলোঁ এতিয়া কালি সি খাবলৈ নাপায় বজাৰ চজাৰ কৰিবলৈ গ'লে আগবেলা সিজাই মই দি থৈ গ'লোঁ মই পথাৰলৈ গুচি গ'লোঁ এতিয়া পত্নী মাকৰ ঘৰত আছেগৈ কিয় নাথাকে কিবা লাগিলে আজি 15 দিনমান হ'ল হয় এজন স্থানীয় যুৱক আছে আমি তেওঁলোকৰ লগত কথা পাতিব চেষ্টা কৰিম যে কিয় আপুনি একেখন গাঁৱৰে আচলতে নিবাসী কিয় কৰিবলগীয়া হ'ল মানুহজন কি আছিলে আগতে তেওঁ আজি বিয়া পতা আছে আজি 14 বছৰমানেই হ'ল তেওঁ আজি 4 বছৰমানৰ পূৰ্বৰ পৰা তেওঁলোকৰ পাৰিবাৰিক কণ্ডল বৃদ্ধি পাবলৈ ধৰিলে দৰিদ্ৰতাৰ কাৰণেই তেওঁ কোনো চৰকাৰী আঁচনি পোৱা নাছিলে কোনো ধৰণৰ সা সুবিধা পোৱা নাছিলে তাৰ ফলতে তেওঁলোকে যোৱা আজি এমাহমানৰ আগতে তেওঁ এবাৰ নৈত জঁপিয়াই আত্মহত্যা কৰিবৰ কাৰণে চেষ্টা কৰিছিলে তাৰ কিন্তু কালি এই সন্ধিয়া তেওঁ বজাৰ কৰিবলৈ ওলাই যাওঁ বুলি কৈ ৰাতি 10মান বজাত নিজৰ পুত্ৰ দুই পুত্ৰক লগত লৈ কণীৰ লগত ফুৱাদন মিহলাই সেৱন কৰি তেওঁ মৃত্যু কাকোৱালি লৈছে বুলি আমি খবৰ পাইছোঁ মৃতদেহ জেৰেঙা পথাৰত উদ্ধাৰ কৰা হৈছে হয় এয়া আছিল আচলতে এক শোকাবহ ঘটনাৰ খবৰ আচলতে শিৱসাগৰ সমগ্ৰ হিমগ্ৰ জিলা আচলতে এক চুই গৈছে এই কথাটোৱে আচৰি গৈছে সকলোৰে মন আৰু মগজু আৰু এই কথাখনৰ পৰা পৰিস্ফুট হৈছে যে চৰকাৰী যিবোৰ আঁচনি দৰিদ্ৰসকলৰ বাবে দৰিদ্ৰতাৰ কাৰণে আচলতে দৰিদ্ৰ মানুহৰ বাবে যিবোৰ আঁচনি ৰূপায়ণৰ চেষ্টা চৰকাৰে কৰি আছে এজন স্থানীয় ব্যক্তিয়ে সেই বক্তব্য কৰিছে যে কোনো চৰকাৰী আঁচনিৰ পৰা মৃদুল সন্দিকৈ পৰিয়ালটো পোৱা নাছিল আৰু আৰ্থিক দৈন্যতা আচলতে পাৰিবাৰিক কণ্ডলৰ লগতে
যে আর্থিক দৈন্যতার বাবে আসলে এই নিজ পুত্র এজন পুত্র ইতিমধ্যে মৃত্যু হয়েছে আর মৃদুল সন্দিকৈ মৃত্যু হয়েছে এজন পুত্র মৃত্যুর আসলে ডিব্রুগড় চিকিৎসা মহাবিদ্যালয় আছে তাত যুঁজি আছে আর এই সমগ্র ঘটনাটো এটা এটা আসলে সুরুঙাত থই যায় যে আসনিসমূহে সরকারি আসনিসমূহে সচাকৈ দরিদ্রতা দরিদ্র যখন ব্যক্তি আছে সেই সকলক চুইছে নে নাই চুয়া আর সকলকে এটা হাইলাইটেড যে কথা হলে এই সমগ্র ঘটনাটো যে এটা দরিদ্রতার বাবে আসলে এই যুগতো আসলে মানুষে চরম পন্থা নিজের পুত্রক নিজকে আসলে আত্মহননের পথ বাছি লোলে হওয়া ঘটনাটোয় আসলে শিবসাগরের সমগ্র শিবসাগর জেলাক আসলে চুই গেছে হয়।